ডিব্ৰুগড়ত একো ফালিব পৰা নাই সৰ্বানন্দ সোণোৱালে। সৰ্বানন্দ সোণোৱাল জিকিলেও একো নহয় ডিব্ৰুগড়ৰ। সৰ্বানন্দ সোণোৱালক কিয় অকৰ্মণ্য আৰু অলগদ্ধ আখ্যা অখিল গগৈৰ? প্ৰতিশ্ৰুতি ৰাখি লুৰিণজ্যোতি গগৈক অখিল গগৈয়ে দিলে এমাহৰ দৰমহা। ক্ৰমাৎ আকৰ্ষণীয় হৈ পৰিছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ নিৰ্বাচনী প্ৰেক্ষাপট। সমষ্টিটোত এইবাৰ মূল যুঁজ দেখিবলৈ পোৱা গৈছে একালৰ দুই ছাত্ৰ নেতাৰ মাজত। আছুৰ প্ৰাক্তন সভাপতি সৰ্বানন্দ সোণোৱাল আৰু আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ মাজত তীব্ৰতৰ হৈ উঠিছে নিৰ্বাচনী যুঁজ। বিৰোধী ঐক্যমঞ্চ অসমৰ উমৈহতীয়া প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ হৈ প্ৰচাৰত নামিছে কংগ্ৰেছ, ৰাইজৰ দলকে ধৰি কেইবাটাও বিৰোধী ৰাজনৈতিক দল। শুকুৰবাৰে নামৰূপত অনুষ্ঠিত এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা, ৰাইজৰ দলৰ সভাপতি অখিল গগৈ, প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী প্ৰণতি ফুকনৰ উপৰিও কেইবাগৰাকীও ৰাজনৈতিক নেতাই। এই সভাতে বিধায়ক অখিল গগৈয়ে প্ৰতিশ্ৰুতি ৰক্ষা কৰি বিৰোধী ঐক্যমঞ্চৰ উমৈহতীয়া প্ৰাৰ্থী লুৰিণজ্যোতি গগৈলৈ আগবঢ়ালে বিধায়ক হিচাপে তেওঁ লাভ কৰা এমাহৰ দৰমহা। উল্লেখ্য, লুৰিণজ্যোতি গগৈক ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা জয়ী কৰাবলৈ চেষ্টাৰ অলপো ত্ৰুটি ৰখা নাই বিৰোধী ঐক্যমঞ্চই। বিধায়ক অখিল গগৈয়ে লুৰিণজ্যোতি গগৈৰ নিৰ্বাচনী প্ৰচাৰৰ ব্যয়ৰ বাবে এমাহৰ দৰমহা আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল। সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰি আজি নামৰূপত অনুষ্ঠিত নিৰ্বাচনী সভাত প্ৰদান কৰে এমাহৰ দৰমহাৰ চেক। এই সভাতে বিজেপিৰ প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক চোকা সমালোচনা কৰে অখিল গগৈয়ে। অখিল গগৈৰ মতে ডিব্ৰুগড়ৰ জনতাৰ বাবে একো কৰা নাই সৰ্বানন্দ সোণোৱালে। অখিল গগৈৰ ভাষাত সৰ্বানন্দ সোণোৱালে একো ফালিব পৰা নাই। সৰ্বানন্দ সোণোৱাল জিকিলেও হাৰিলেও ডিব্ৰুগড়ৰ একো লাভ লোকচান নাই, হয়নে নহয় কওক? কিমানবাৰ যে মানুহজন জিকি আছে কিন্তু ডিব্ৰুগড়ত অসমীয়া ভাষাত যে কয় একোডাল ফালিব পৰা নাই, একোৱে ফালিব পৰা নাই। সৰ্বানন্দ সোণোৱালক সমালোচনা কৰি অখিল গগৈৰ প্ৰশ্ন, নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোটটো স্থাপন কৰা হ'লনে? একদম মই যেতিয়া হাইস্কুলত পঢ়ি আছিলোঁ তেতিয়াই সৰ্বানন্দ সোণোৱালহঁতে কৈছিলে যে নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোটটো স্থাপন কৰিব কৈছিলেনে? আচুত কাকুতি আন্দোলন কৰিছিলেনে? তাৰপিছত তেওঁ কি হৈ গ'ল? তেওঁ MLA হ'ল, তেওঁ MP হ'ল, তেওঁ কেন্দ্ৰীয় মন্ত্ৰী হ'ল, তেওঁ মুখ্যমন্ত্ৰী হ'ল, যিমান কৰিব পৰা তেওঁ যিমান পদবী আছে সব পদবীতে তেওঁ বহি ল'লে, কিন্তু ৰিজাল্টটো হ'ল হয়নে নহয় কওক? এতিয়ালৈকে নামৰূপৰ চতুৰ্থ গোটটো, সাৰ কাৰখানাৰ চতুৰ্থ গোটটো হ'ল নেকি? হ'ল নেকি? নাই হোৱা। মুখ্যমন্ত্ৰীৰ উপৰিও দুবাৰকৈ কেন্দ্ৰীয় মন্ত্ৰী হ'ল সৰ্বানন্দ সোণোৱাল, কিন্তু কৰিম কৰিমকৈ আজিও স্থাপন কৰিব নোৱাৰিলে নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট স্থাপন, যাৰ বাবে অখিল গগৈৰ প্ৰশ্ন, আৰু কেইবাৰ মন্ত্ৰিত্ব পালে নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট স্থাপন কৰিব পাৰিব সৰ্বানন্দ সোণোৱালে? গোটেই জীৱনটোত কৈ আছে যে নামৰূপৰ সাৰ কাৰখানাৰ চতুৰ্থ গোটটো আমি স্থাপন কৰিম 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 কৈ থাকি এতিয়ালৈকে তেওঁ ক'বলৈ গ'লে অসমীয়া ভাষাত ক'লে দাঢ়ি চুলি পকি গ'ল, মুখ্যমন্ত্ৰীও হ'ল, কেন্দ্ৰীয় মন্ত্ৰীও দুবাৰ হ'ল নহয় জানো, আৰু কেইবাৰ হ'লে তেওঁ পাৰিব এতিয়া সেইটো কথাহে জানিব লাগে, হ'লনে নহয় কওক? তেওঁক আৰু কি পদবী দিব লাগিব কওক? কি পদবী দিব লাগিব? MLA দিলোঁ, MP দিলোঁ, হয়নে? ৰাজ্যসভা, কেন্দ্ৰীয় মন্ত্ৰী, অসমৰ মুখ্যমন্ত্ৰী, যিমান কৰিব পৰা পদবিলাক আছিলে সব দিলোঁ, কিন্তু কৰিব নোৱাৰিলে, গতিকে এই মানুহটোৰ নাম অকমান্য আৰু অলগত্য, হয়নে নহয়? এজন অকমান্য আৰু অলগত্য মানুহক সদায় ভোট দি থাকিম নে ভাই? এনেকৈয়ে নামৰূপত আজি সৰ্বানন্দ সোণোৱালক তোলা ধুনা দিলে বিধায়ক অখিল গগৈয়ে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।